ত' নমস্কাৰ স্বাগতম জনাইছোঁ কেৰিয়াৰ আছামৰ নতুন এটা ভিডিঅ' লৈ ত' বন্ধু বান্ধৱীসকল এছ এল আৰ চিৰ ফালৰ পৰা আহিছে এটা বিগ আপডেট এ ডি আৰ ই অৰ্থাৎ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড ফ'ৰ পদৰ পৰীক্ষাৰ সন্দৰ্ভত আহিছে এই আপডেটটো ত' বহুতো বন্ধু বান্ধৱীৰ এপ্লিকেশ্যন ফৰ্মখন ইতিমধ্যে ৰিজেক্ট হৈছে আৰু বহুতো কেণ্ডিডেটে গ্ৰেড ফ'ৰ পদৰ পৰীক্ষা দিবলৈ নোৱাৰিব ঠিক আছে তো এই আপডেটটোত কি আহিছে কিয় ৰিজেক্ট হৈছে এপ্লিকেশ্যন ফৰ্মখন বা কোন কোন কোনখিনি কেণ্ডিডেটে পৰীক্ষা দিবলৈ নোৱাৰিব তো সকলোখিনি ভিডিঅ'টোত বুজাই ক'ম ভিডিঅ'টো অকণো স্কিপ নকৰিব সম্পূৰ্ণ শেষলৈকে চাব আৰু আগন্তুক হ'ব লাগে এ ডি আৰ ইৰ গ্ৰেড ফ'ৰ গ্ৰেড থ্ৰী পদৰ পৰীক্ষাৰ বাবে সহায়ভাগৈ কুৱেশ্যন আনচাৰসমূহ ডিছকাছ কৰি থৈছোঁ অলৰেডি যদি চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা চাব পাৰিব প্লে'লিষ্টৰ লিংকটো ডেছক্ৰিপশ্যনতে দি দিম তো বন্ধুসকল এইখন আহিছে এছ এল আৰ চিৰ ফালৰ পৰা এটা মেইল ঠিক আছে অফিচিয়েল এটা মেইল আহিছে এইটো তো ইয়াতে বহুতো বন্ধু বান্ধৱীয়ে এই মেইলটো ৰিচিভ কৰিছে নাইবা বহুতো বন্ধু বান্ধৱীৰ মেছেজ যোগে আহিছে ঠিক আছে তো ইয়াতে লিখা আছে কি চাওক ইয়াত লিখা আছে ইন ৰেফাৰেঞ্চ টু ইয়ৰ এপ্লিকেশ্যন এগেইনষ্ট গভৰ্ণমেণ্ট এডভাৰটাইজমেণ্ট ইয়াত এডভাৰটাইজমেণ্ট নম্বৰটো দিয়া হৈ আছে ঠিক আছে তাৰপাছত কৈছে কি ইট ইজ ইনফৰ্ম ইউ ডেট ইউ আৰ অ'ভাৰ কোৱালিফাইড ফৰ ক্লাছ ফ'ৰ পষ্ট এণ্ড হেন্স য়'ৰ এপ্লিকেশ্যন ইজ নট একচেপ্টেড ফৰ ক্লাছ ফ'ৰ প'ষ্ট ঠিক আছে ইয়াতে কৈছে যে অ'ভাৰ কোৱালিফাইড আৰু নট একচেপ্টেড কৈছে ৰিজেক্ট অৰ্থাৎ ঠিক আছে তো ইয়াতে কৈছে যে আপুনি গ্ৰেড ফ'ৰ প'ষ্টটোৰ বাবে ইলিজিবল নহয় ঠিক আছে ত' আপুনি হৈছে অ'ভাৰ কোৱালিফাইড ঠিক আছে আৰু আপোনাৰ এপ্লিকেশ্যনখন একচেপ্ট কৰা নাই নট একচেপ্টেড অৰ্থাৎ ৰিজেক্ট হৈছে তো ইয়াৰ কাৰণটো কি হৈছে চাওক যেতিয়া এছ এল আৰ চিৰ যিটো গ্ৰেড ফ'ৰ পদৰ অফিচিয়েল ন'টিফিকেশ্যন আহিছিলে তাত স্পষ্টকৈ উল্লেখ কৰিছিলে যে যিসকল কেণ্ডিডেটে আবেদন কৰিব বিচাৰে গ্ৰেট ফ'ৰত তেওঁলোকৰ হায়েষ্ট কোৱালিফিকেশ্যন হ'ব লাগিব হায়াৰ ছেকেণ্ডেৰী পাছ অৰ্থাৎ এইচ পাছ এইচ এছ পাছ ঠিক আছে ত' গ্ৰেট ফ'ৰ পদটোৰ বাবে ক্লাছ এইটৰ পৰা এইচ এছ পাছৰ কেণ্ডিডেটখিনিয়ে আবেদন কৰিব পাৰিছিলে ঠিক আছে বা পাৰিব ত' তাতে স্পষ্ট উল্লেখ কৰিছে আৰু যিসকল কেণ্ডিডেটে এইচ এছ পাছৰ ওপৰত পৰীক্ষা দিছে পঢ়িছে যেনে গ্ৰেজুৱেট কৰিছে বা প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰিছে তেওঁলোকে কিন্তু গ্ৰেড ফ'ৰ পদৰ পৰীক্ষা দিব নোৱাৰিব বা এপ্লাই কৰিবলৈ নোৱাৰিব তাত স্পষ্ট উল্লেখ কৰা আছিলে ঠিক আছে তাৰ স্বত্তেও কি কৰিছিলে বহুতো বন্ধু বান্ধৱীয়ে অভাৰ হায়েষ্ট কোৱালিফিকেশ্যন থকাৰ পাছতো তেওঁলোকে এই গ্ৰেড ফ'ৰ পষ্টকেইটাত আবেদন কৰিছিলে ঠিক আছে তো গ্ৰেজুৱেশ্যনো যদি কৰিছিলে তেওঁলোকে এইচ এছ দেখাই পেলাই ইয়াতে আবেদন কৰিছিলে আৰু এপ্লাই কৰোঁতে এমপ্লয়মেণ্ট এক্সেঞ্জত এইচ এছ দেখাই থৈছিলে ঠিক আছে তো তেওঁলোকৰ এতিয়া কি হ'ব ৰিজেক্ট হ'ব আৰু তেওঁলোকে এনেকুৱা ধৰণৰ মেইলসমূহ এতিয়া ৰিচিভ কৰি আছে লাহে লাহে ঠিক আছে বা কিছুমানৰ মেছেজযোগেও আহিছে মেইলটো ঠিক আছে তো তেওঁলোকক কওঁ যে চাওক গ্ৰেড ফ'ৰ প'ষ্টটো হৈছে ক্লাছ এইটৰ পৰা হায়াৰ ছেকেণ্ডেৰী পাছ লেভেলৰ কেণ্ডিডেটখিনিৰ কাৰণে যদি আপোনালোকে গ্ৰেড গ্ৰেজুৱেট কৰিছে নাইবা পষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰিছে তেনেহ'লে আপোনালোকে গ্ৰেড থিপটকেইটাত আবেদন কৰিব পাৰি পাৰিছে বা আপোনালোকে এক্সামো দিবলৈ পাৰিব ঠিক আছে তো সেইকাৰণে কৈছোঁ গ্ৰেড ফ'ৰ প'ষ্টকেইটাত আপোনালোকৰ ৰিজেক্ট অলৰেডি হৈছে যিসকলে অভাৰ কোৱালিফাইড তেওঁলোকৰ আৰু তেওঁলোকে এক্সাম দিবলৈ নোৱাৰিব ঠিক আছে আৰু যিসকল কেণ্ডিডেটে হায়েষ্ট কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ ঠিক আছে তো তেওঁলোকে কোনো চিন্তা কৰিব নালাগে তেওঁলোকে পৰীক্ষা দিবলৈ পাৰিব গ্ৰেড ফ'ৰ ঠিক আছে হায়াৰ ছেকেণ্ডেৰী পাছৰ ওপৰৰ কেণ্ডিডেট যদি আছে তেওঁলোকে যদি এই গ্ৰেড ফ'ৰ প'ষ্টটোত আবেদন কৰিছিলে তেনেহ'লে তেওঁলোকৰহে ফৰ্মখন ৰিজেক্ট হৈছে ঠিক আছে আৰু যিসকলে এইট পাছ কৰিছে টেন পাছ কৰিছে এই প'ষ্টটোত আবেদন কৰিছে তেনেহ'লে তেওঁলোকে পৰীক্ষা দিবলৈ পাৰিব কোনো চিন্তা কৰিব নালাগে ঠিক আছে অ'কে আৰু এইখিনিতে আৰু এটা কথা কৈ থৈ দিওঁ যে যিসকল কেণ্ডিডেটে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰিৰেজিষ্ট্ৰেশ্যন এতিয়ালৈকে কৰা নাই তেওঁলোকে পুনৰ কৰিব পাৰিব লিংক অলৰেডি খোল খাই আছে মই অলৰেডি ভিডিঅ' বনাইছোঁ ষ্টেপ বাই ষ্টেপ কেনেকৈ মোবাইলত কৰিব যদি সেই ভিডিঅ'টো চাব বিচাৰে তেনেহ'লে আমাৰ ডেছক্ৰিপশ্যন বা চেনেলটো চেক কৰিব তাতে পাই যাব আৰু ইয়াৰ লাষ্ট ডে'ট হৈছে কিন্তু পোন্ধৰ আগষ্ট ঠিক আছে ত' তাৰ আগতে কৰিব বহুতো বন্ধু বান্ধৱীয়ে হয়তো কৰিছে ত' যিখিনিয়ে কৰা নাই তাৰ কাৰণে পোন্ধৰ আগষ্ট লাষ্ট ডে'ট ত' পোন্ধৰ আগষ্টৰ আগতেই কৰি ল'ব ঠিক আছে আৰু এটা কথা কওঁ দুই জানুৱাৰীৰ পাছত যিখিনি কেণ্ডিডেটে কৰিছে দুহেজাৰ চৌব্বিছৰ তেওঁলোকে কৰিব নালাগে নতুনকৈ আকৌ ৰি এপ্লাই ঠিক আছে যিখিনি কেণ্ডিডেটে দুই জানুৱাৰী আগত কৰিছে ঠিক আছে তেওঁলোকে কিন্তু আকৌ ৰিৰেজিষ্ট্ৰেশ্যন এতিয়া কৰিব লাগিব তো বন্ধু বান্ধৱীসকল এই এবিগ আপডেটটো আপোনালোকক দিলোঁ তো আশা কৰিছোঁ ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে লাইক কৰিব ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব